অসমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আমি অনুশীলনী ৩ এক নম্বৰ প্ৰশ্নটো কৰিব ওলাইছোঁ। যোগৰ উক্তিবোৰ পূৰণ উক্তি হিচাপে লিখি মান উলিওৱা। ঠিক আছে, ইয়াত কি হৈছে, আমি হয়তো সকলোৱে পূৰণ নেওতাখন জানো, এক এগুণ এক, এক দুগুণ দুই, বা দুই এগুণ দুই, দুই দুগুণ চাৰি, এনেকৈ, হয়নে? কিন্তু আমি আজি এটা শিকিম যে এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠটা, এই এক আঠটা আমি যদি যোগ কৰোঁ তেনেহ'লে আমি নিশ্চয় গম পাওঁ যে উত্তৰটো আঠ ওলাব। কিন্তু ইয়াক এনেকৈ এটা এটাকৈ যোগ কৰাৰ সলনি আমি ইয়াক পূৰণৰ উক্তি হিচাপেও প্ৰকাশ কৰিব পাৰিম। যেনে এক কেইটা আছে, আঠটা, মানে একটো আগত লিখি আঠটো পূৰণ কৰিলে হ'ব, এক পূৰণ আঠ সমান আঠ। ঠিক তেনেকৈ ইয়াত যদি চাওঁ, দুই এটা, দুটা, তিনিটা, চাৰিটা, পাঁচটা, ছটা, ছটা আছে ন, তো আমি লিখিব পাৰিম দুই কেইটা আছে, ছটা, মানে দুই ছয় গুণ বাৰ। দেখিলানে, দুই কেইটা আছে, ছটা আছে, তো দুই ছটা, দুই ছয় গুণ বাৰ। আমি যদি এতিয়া যোগ কৰোঁ, দুয়ে দুয়ে চাৰি, চাৰিয়ে দুয়ে ছয়, ছয়ে দুয়ে আঠ, আঠে দুয়ে দহ, দহে দুয়ে বাৰ। তো এনেকৈ কৰিবলৈ অলপমান আমাৰ কি হয়, দেৰি লাগে, কিন্তু আমি পূৰণৰ সহায়ত অতি সহজে আমি কৰিব পাৰোঁ। দুই পূৰণ ছয় সমান বাৰ। ঠিক তেনেকৈ ইয়াত চাৰি কেইটা আছে, এটা, দুটা, তিনিটা, চাৰিটা, পাঁচটা, তেনেহ'লে লিখিম আমি চাৰি পূৰণ পাঁচ সমান চাৰি পাঁচ গুণ কিমান, বিশ। তেনেকৈ এক দুই তিনি চাৰি পাঁচ কেইটা আছে, চাৰিটা, পাঁচ চাৰি গুণ বিশ। তেনেকৈ ছয় কেইটা আছে, এটা, দুটা, তিনিটা, তেনেহ'লে ছয় আছে তিনিটা, ছয় তিনি গুণ কিমান, ১৮। নিশ্চয় বুজি পালা, তো যোগৰ উক্তিসমূহ এনেকৈ আমি পূৰণৰ উক্তি হিচাপে প্ৰকাশ কৰি আমি এনেকৈ অতি সহজতে কৰিব পাৰোঁ। গম পালা?